গুপ্তকাশী বিশ্বনাথ ঘাটত একাদশ শৱনকুণ্ড ৰুদ্ৰ মহাযোগ্য আয়োজন সাতাইছখন দেৱালয়ৰে সমৃদ্ধৰ ইতিহাস প্ৰসিদ্ধ গুপ্তকাশী বিশ্বনাথ ঘাটত প্ৰথমবাৰৰ বাবে একাদশ ভৱন কুণ্ড ৰুদ্ৰ মহাযজ্ঞৰ আয়োজন কৰা হৈছে চাইন ইন গ্ৰীণ আছিয়ানা ৱেলফেয়াৰ ফাউণ্ডেশ্যনৰ উদ্যোগত অহা পঁচিছ ফেব্ৰুৱাৰীৰ পৰা সাতাইছ ফেব্ৰুৱাৰীলৈকে তিনিদিনীয়া কাৰ্যসূচীৰে গুপ্তকাশী বিশ্বনাথ ঘাটত এই একাদশ ভৱন কুণ্ড ৰুদ্ৰ মহাযজ্ঞৰ আয়োজন কৰা হৈছে আজি এই কথা এক সংবাদমেলযোগে জানিবলৈ দিছে চাইন ইন গ্ৰীণ আছিয়ানা ৱেলফেয়াৰ ফাউণ্ডেশ্যনৰ সঞ্চালক ডঃ কিশোৰ হাজৰিকাই উল্লেখযোগ্য যে পূৰ্বতে গুপ্তকাশী বিশ্বনাথ ঘাটত বহু ধৰ্মীয় অনুষ্ঠানৰ আয়োজন কৰা হৈছিল যদিও হৱনকুণ্ড ৰুদ্ৰ মহাযোগৰ দৰে অনুষ্ঠান হোৱা নাছিল এই হৱনকুণ্ড ৰুদ্ৰ মহাযজ্ঞৰ দ্বাৰা যাতে ইয়াত থকা দেৱ দেৱালয়সমূহ পুনৰ উজ্জীৱিত হয় তাৰে আশা কৰিছে কিশোৰ হাজৰিকাই গুপ্তকাশীৰ বিশ্বনাথ ঘাটত পৰ্যটকৰ বাবে যথেষ্ট স্থল আছে যদিও বিভিন্ন কাৰণত পিছ পৰি আছে কিন্তু চাইনিং গ্ৰীণ আছিয়ানা ৱেলফেয়াৰ ফাউণ্ডেশ্যনে আয়োজন কৰা এই শৱন কুণ্ড ৰুদ্ৰ মহাযোগ্যৰ দ্বাৰা পৰ্যটকৰ লগতে আধ্যাত্মিক দিশৰ পৰাও সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হ'ব বুলি সংবাদমেলযোগে জানিবলৈ দিয়ে নমস্কাৰ সকলো সাংবাদিক বন্ধুসকল আজি আপোনালোকে ইয়াত উপস্থিত হৈছে আমি অহা পঁচিছ ফেব্ৰুৱাৰী বাৰ ফাগুন দেওবাৰ গুপ্তকাশী বিশ্বনাথ ঘাটত তিনিদিনীয়া কাৰ্যসূচীৰে একাদশ ৰুদ্ৰ মহাযোগ্য আয়োজন কৰিছোঁ এই গুপ্তকাশী বিচনাত হাজাৰ বছৰ পুৰণি এখন কাশীস্থান কিন্তু কালকমতি গুপ্ত হৈ পৰিছিলে আৰু ইয়াত বহুদিনৰ পৰা আমি জনাৰ পৰাই ইয়াত তেনেধৰণৰ আমি এইবাৰ যি পূজাৰ আয়োজন কৰিবলৈ গৈছোঁ তেনেধৰণৰ এই ধৰণৰ যজ্ঞ ইয়াত হোৱা নাছিলে আৰু সেই হেতুকে বিভিন্নজনৰ পণ্ডিতৰ দিহা পৰামৰ্শত আমি চাইনিং গ্ৰীণ নেশ্যনেল ৱেলফেয়াৰ ফাউণ্ডেশ্যনৰ তৰফৰ পৰা অহা পঁচি পঁচিছ ফেব্ৰুৱাৰীৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে ৰুদ্ৰ মহা একাদশ ৰুদ্ৰ মহাযজ্ঞ এই পূজাভাগ আয়োজন কৰিছোঁ তদুপলক্ষে মহি আশ্ৰমৰ পোন্ধৰজন পণ্ডিত আহি এই যজ্ঞভাগ সম্পন্ন কৰিব এই যজ্ঞৰ লগতে ৰুদ্ৰৰ যি শিৱলিংগৰ অভিষেক হ'ব এই পুৱা প্ৰাতঃকালত তাৰপিছত পূজা অৰ্চনা আৰম্ভ হ'ব দিনৰ দুপৰৰ পৰা হোম যজ্ঞ একাদশ কুণ্ডত হোম যজ্ঞ আৰম্ভ হ'ব অসমৰ বিভিন্ন প্ৰান্তৰ বহুত কেইজন মানুহে ইয়াত অংশগ্ৰহণো কৰিব ইয়াৰ লগতে সন্ধিয়া হোৱাৰ লগে লগে গংগা যিধৰণে আৰতি হয় আমি নৱমী ব্ৰহ্মপুত্ৰতে এই ধৰণৰ আৰতি ইয়াত কৰিছিলোঁ এই আৰতি তিনিদিনা কাৰ্যসূচীত থাকিব আৰু তাৰ লগতে সন্ধিয়া ভাগত ভক্তিমূলক আমাৰ যি ভজন কীৰ্তন হ'ব সেই ধৰণৰ ব্যৱস্থা কৰা হৈছে লগতে সকলো ভক্তগণৰ কাৰণে প্ৰসাদৰ ব্যৱস্থা কৰা হৈছে এই গুপ্তকাশী একচুৱেলি আমি এই কাৰ্যসূচী এইকাৰণে হাতত লৈছোঁ প্ৰথম সপ্তাহত ইয়াৰ এটা গোটেই জেগাখনৰ উন্নত উন্নতৰ কাৰণে বা জেগাখনৰ এটা ভাইব্ৰেচন বা পজিটিভ এনাৰ্জীৰ কাৰণে এই মহাযোগ্যভাগ আয়োজন কৰা হৈছে কাৰণ বিশ্বনাথ ঘাট পৰ্যটনৰ ক্ষেত্ৰতো বহুত পিছ পৰি আছে আমি যথেষ্টখিনি দুহেজাৰ এঘাৰ চনৰ পৰা প্ৰয়াস কৰি আছোঁ গতিকে এই যজ্ঞভাগৰ জৰিয়তে যাতে অসমৰ বিভিন্ন প্ৰান্তত বা বিভিন্ন ভাৰতৰ বিভিন্ন প্ৰান্তত এই খবৰ যাতে গৈ পেলাই পাওঁ আৰু সেই উদ্দেশ্যে আজি আপোনালোকক ইয়াক নিমন্ত্ৰণ জনাইছোঁ যাতে এই মহাযজ্ঞ ভাগৰ আপোনালোকেও এটা প্ৰচাৰৰ ব্যৱস্থা কৰক যাতে আমাৰ বিশ্বনাথ ঘাট ঐতিহ্যমণ্ডিত বিশ্বনাথ ঘাট গুপ্তকাশী পুনৰ উজ্জীৱিত হৈ উঠক যি বাবাৰ স্থান ইয়াত সাতাইছখন দেৱ দেৱালয় আছে এই সকলো দেৱস্থান যাতে আকৌ পুনৰ উজ্জীৱিত হওক উমাতুমনি যি নৱদীদ্বীপ আছে এই নদীভাগতো এটা সুন্দৰ পৰিৱেশ সৃষ্টি হওক ইয়াৰ লগতে আমি আৰু এটা আয়োজন কৰিছোঁ আমাৰ বিধায়ক পুঁজিৰ পৰা আমাৰ যি আগতে ব্ৰহ্মপুত্ৰৰ মাজত যি এটা লেম্প পোষ্ট আছিলে ব্ৰিটিছৰ দিনৰ সেই লেম্প পোষ্টটো ভাঙি কৰিছিলে পুনৰ সেইটো নিৰ্মাণৰ কাৰণে বিধায়ক পুঁজিৰ পৰা ব্যৱস্থা কৰা হৈছে সেই লেম্পৰ যিটো মানুহৰ পোষ্ট হয় তাৰ ওপৰতে আমি এখন হেৰি দি পেলাই এটা ফিলাৰৰ প্ৰতিষ্ঠা কৰি এটা শিৱ বৃহৎ শিৱলিংগ এঘাৰৰ ওপৰত শিৱলিংগ প্ৰতিষ্ঠা কৰাৰ এটা আমি প্ৰয়াস কৰিছোঁ কিন্তু সেই তদুপৰি এই ক্ষেত্ৰত এইবাৰ অস্থায়ী ব্যৱস্থাৰে কৰা হ'ব কিন্তু দুমাহৰ পিছত ই স্থায়ী হ'ব গতিকে যাতে পৰ্যটনৰ ক্ষেত্ৰতো ই বিকাশ হওক ধাৰ্মিক ক্ষেত্ৰতো বিকাশ হওক সেই উদ্দেশ্যৰে আৰু সকলো ভক্তপ্ৰাণ ৰাইজৰ সনাতন ধৰ্মী ৰাইজৰ যাতে সকলোৰে এটা ভাল এটা মানে অৱস্থাৰ সৃষ্টি হওক এই পদক্ষেপ হাতলৈ আমি এই মহা যজ্ঞভাগ আয়োজন কৰিছোঁ ধন্যবাদ এই যজ্ঞভাগ আমি ব্ৰহ্মপুত্ৰ বুঢ়া লৈতৰ নদীৰ পাৰত আমি এই যজ্ঞ স্থান নিৰ্বাচন কৰিছোঁ এইকাৰণেই কৰিছোঁ কাৰণ যজ্ঞৰ কাৰণে বিশেষ বহুল জেগাৰ প্ৰয়োজন ইয়াৰ লগতে আমাৰ অভিষেকৰ কাৰণে যি আমাৰ শিৱলিংগও অস্থায়ীভাৱে তাত প্ৰতিষ্ঠা কৰা হ'ব গতিকে যথেষ্ট জেগাৰ প্ৰয়োজনৰ কাৰণে আমি কোনো মন্দিৰৰ হেৰি লোৱা নাছিলোঁ উৎসাহত কাৰণ নদীৰ পাৰত যিকোনো যজ্ঞ নদীৰ পাৰত হ'লে ইয়াৰ বেছি ফলপ্ৰসূ হয় বুলি পণ্ডিতসকলে কয় আৰু যিহেতু এটা বিশ্বনাথ ঘাট নৌশী শোভা যিটো যাৰ প্ৰাকৃতিক দৃশ্য খুব সুন্দৰ গতিকে আমি সকলোৰে মানে ভক্তৱান ৰাইজৰ কাৰণে দৰ্শকৰ কাৰণে আমি নদীতে এই কাৰ্য কৰিবলৈ মনস্থ কৰিছোঁ বাহিৰৰ পৰা কোনোবা আহিব নেকি বাহিৰৰ আমাৰ যিকেইজন পোন্ধৰজন পণ্ডিত তেওঁলোক দেলহি মহি আশ্ৰমত তেওঁলোকে এই পণ্ডিত আদি তেওঁলোকে খেদি পাছ কৰি অহা সংস্কৃতিৰ তুলত আৰু ইয়াৰে আমাৰ ঘাইগাঁৱৰ কেইজনমান আছে বাহিৰৰ কেইজনমান আছে আমাৰ বিশ্বনাথ জিলাৰ ভিতৰতে এই সকলোৱে মিলি পোন্ধৰজন এওঁলোকে ভাৰতৰ বিভিন্ন প্ৰান্তত এই ধৰণে যজ্ঞ কৰি আছে ইনফেক্ট তেওঁলোক বিদেশতো গৈ ডুবাইত আৰু আমেৰিকাত গৈ এওঁলোকে যজ্ঞ কৰি আহিছে গতিকে আমি ভাবোঁ আমি যি উদ্দেশ্য হাতত লৈ আগবাঢ়িছোঁ সকলোৱে যাতে এইবাৰ এই যজ্ঞভাগ দেখি নিশ্চয় মন খুব আনন্দিত হ'ব নিজেও এটা আধ্যাত্মিক দিশত আগবাঢ়িব পাৰিব বুলি আমি আশা ৰাখিছোঁ ব্যৱস্থা কৰিছে এতিয়া খৰালি কাল এইকেইদিনতে আমি নিৰ্মাণৰ কাৰ্য আৰম্ভ হ'ব দুই দিনতে নিৰ্মাণ কাৰ্য পোষ্টৰ নিৰ্মাণ কাৰ্য আৰম্ভ হ'ব পোষ্টৰ যিটো আমাৰ তাৰ শ্লেব হ'ব এটা সমতল থলী হ'ব পোষ্টৰ ওপৰত য'ত আমি মূৰ্তিটো প্ৰতিষ্ঠা কৰিব পাৰিম আমাৰ যিজন কাৰিকৰী দিশত যিজন ইঞ্জিনিয়াৰক ইয়াত নিয়োগ কৰা হৈছে তেওঁ দুমাহৰ ভিতৰত এইটো প্ৰস্তুত কৰি উলিয়াম বুলি তেওঁ আশ্বাস দিছে আৰু তাৰ আগতে আমি তেওঁ মানে অস্থায়ীভাৱে লোহাৰ হেৰি কৰি চাং বনাই এই মূৰ্তিটো সেইদিনাৰ কাৰণে আমি প্ৰতিষ্ঠা কৰিম আৰু যেতিয়ালৈকে এই সম্পূৰ্ণ স্থায়ী ৰূপে নহয় এই পিলাৰটো তেতিয়ালৈকে সেই অস্থায়ী কেন্দ্ৰতে থাকিব কাৰণ সেই জেগাটো আমি ভাৰতৰ বিভিন্ন স্থানত গ'লে বা হৰিদ্বাৰতে যাওঁ বা য'তেই যাওঁ আমি দেখা পাওঁ যে এটা বৃহৎ শিৱ মূৰ্তি থাকে সেই শিৱস্থানটোক প্ৰতিফলিত কৰে সেই শিৱৰটোক গতিকে ব্ৰহ্মপুত্ৰৰ সেই জেগাটো খুব খুব উত্তম স্থায়ী বুলি বহুতেই বিবেচনা কৰিছিল আমি দুহেজাৰ এঘাৰ চনৰ পৰা এই কথাটো সংকল্প হিচাপে লৈছিলোঁ যে আমি বিশ্বনাথ ঘাটৰ মা সেই লেম্প মানে লাইট পোষ্টৰ ওচৰতে শিৱ মূৰ্তি স্থাপন কৰিম যিহেতু বিশেষ আমাৰ পৰ্যটকসকলক আকৰ্ষণ কৰিব পাৰিব আৰু বিশ্বনাথৰ যি এটা বাৰ্তা আছে বিশ্বনাথৰ যি গুপ্তকাশী বিশ্বনাথ কিয় হৈ আছে সেই বাৰ্তাইও সেই মূৰ্তিৰ দ্বাৰাই মানুহে জানিব পাৰিব পানী বিশ্বনাথৰ দ্বাৰা তাতো আপোনালোকে পূজা ভাগৰ বা ভক্তভাৱে তেনেকুৱা ধৰণৰ ব্যৱস্থা কৰা হ'ব এটা পানী ঘৰ বিচনা তাত সেই ধৰণে ব্যৱস্থা লোৱা এইকাৰণেই নহয় কাৰণ তাত ছমাহৰ পিছত যথেষ্ট পানী হয় আৰু সেইধৰণে তাত প্ৰকল্প ল'বলৈ হ'লে বৰ ব্যয়বিল হ'ব ভৱিষ্যতে যদি চৰকাৰে সঁহাৰি দিয়ে তেতিয়াহ'লে আমি সেই ক্ষেত্ৰতো আগবাঢ়িব পাৰিম মই আশা ৰাখিছোঁ কাৰণ সেইটো এটা যজ্ঞৰ টানটো যজ্ঞৰ টান আমাৰ আমাৰ কাৰ্যসূচী এনেধৰণৰ আপোনাৰ পুৱা আঠ বজাৰ পৰা ধৰ্ম ধব্য উত্তোলন হ'ব এইটো আমাৰ পঁচিছ ফেব্ৰুৱাৰীৰ দিন দেওবাৰৰ দিনা ন বজাত আমাৰ মংগল সূচৱ বন্তি মন্ত্ৰ বেদপাঠ গুৰু পূজা কলহ যাত্ৰা আদি আৰম্ভ হ'ব এঘাৰ পূজাত যিবিলাক বেদী থাকিব সেই বেদী পূজা আৰম্ভ হ'ব ৰুদ্ৰভিষেক আৰম্ভ হ'ব ৰুদ্ৰ অভিষেক শিৱৰ লিংগৰ ওপৰত আৰম্ভ কৰা হ'ব ইয়াত সকলো মানে ধৰ্মপ্ৰাণ ৰাইজে অংশগ্ৰহণ কৰিব পাৰিব ৰুদ্ৰ মহাযজ্ঞৰ আৰম্ভ হ'ব দিনৰ দুই বজাৰ পৰা যিটো আমাৰ কুণ্ড একাদশ কুণ্ড এঘাৰটা কুণ্ড থাকিব তাত প্ৰতিটো কুণ্ডতে যজ্ঞ আৰম্ভ হ'ব আৰু সন্ধিয়া ছয় বজাত যজ্ঞ শেষ হোৱাৰ পিছত পুষ্পাঞ্জলি হ'ব তাৰ সন্ধিয়া ছয় বজাত চাৰে পাঁচ বজাত আমি আৰতি অনুষ্ঠান আৰম্ভ কৰিম আৰু সন্ধিয়া ছয় বজাৰ লগে লগে যি ভক্তিমূলক অনুষ্ঠান থাকিব অলপ সময়ৰ কাৰণে সেইধৰণে আমি অনুষ্ঠানভাগ প্ৰতিদিনে আগবঢ়াই লৈ যাম তেৰ ফাগুণ আমাৰ ছাব্বিছ ফেব্ৰুৱাৰীৰ দিনা একেধৰণৰ কাৰ্যসূচীয়ে থাকিব ই তিনিদিনীয়া কাৰ্যসূচী লোৱা হৈছে হোম কুণ্ডৰ এইধৰণেই একাদশ কুণ্ডত আমি তিনিদিনীয়া যজ্ঞ অভিষেক আরতি ব্যবস্থা ইয়াৰ লগতে সন্ধিয়া সময়ত আমি ভক্তিমূলক সাংস্কৃতিক অনুষ্ঠান আয়োজন কৰিছোঁ